হাই ফ্ৰেন্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ প্ৰাইভেট জব ইন আছাম 2026 বিশাল মেগা মাৰ্ট জব ভেকেঞ্চি 8 পাছ জব ভেকেঞ্চি। তো পোষ্টটো মুকলি কৰা হৈছে বিশাল মেগা মাৰ্টৰ ফালৰ পৰা। শ্বপিং মলত পোষ্ট মুকলি কৰা হৈছে। যিসকলে শ্বপিং মলৰ পোষ্ট বিচাৰি থাকে তো আপোনালোকে যদি ইণ্টাৰেষ্টেড হয়, আজি যোনটো শ্বপিং মলৰ পোষ্ট মুকলি কৰিছে বিশাল শ্বপিং মলৰ ফালৰ পৰা, এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা কথা জনাই থ'ব বিচাৰোঁ। মই কেৱল আপোনালোকৰ কাৰণে প্ৰাইভেট জবৰ যিসমূহ ইনফৰমেশ্যন, সেই ইনফৰমেশ্যনসমূহে লৈ আহোঁ। আপোনালোকে যদি এই পোষ্টসমূহৰ কাৰণে ইণ্টাৰেষ্টেড হয় বা আবেদন কৰিব বিচাৰে, আবেদন কৰাৰ আগত নিজে এবাৰ ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে বিভাৰেজ মেনুফেকচাৰিং প্লেণ্ট আমিনগাঁও গুৱাহাটী। তো পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী আমিনগাঁৱত থকা বিভাৰেজ মেনুফেকচাৰিং প্লাণ্টৰ ফালৰ পৰা। প্ৰথমৰ পোষ্টটো মুকলি কৰিছে ব্ল'য়িং মেচিন অপাৰেটৰ। তো প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে ব্ল'য়িং মেচিন অপাৰেটৰ বিভাগত, আৰু এই পোষ্টটোৰ কাৰণে শিক্ষাগত অৰ্হতা ITI পাছ বিচাৰিছে। মানে যিসকলে ITI কৰিলে তেওঁলোকে পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। ইয়াৰ লগতে এক্সপিৰিয়েঞ্চ বিচৰা হৈছে মিনিমাম 3 বছৰ, আৰু এই পোষ্টটো কৰাৰ বাবদ আপোনালোকক দৰমহা দিয়া হ'ব 20,000 টকা প্ৰতিমাহে চেলাৰী আপোনালোকে পাই যাব। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে লেবেলিং মেচিন অপাৰেটৰ। ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা ITI পাছ বিচাৰিছে আৰু মিনিমাম 3 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব, আৰু এই পোষ্টটো কৰাৰ বাবদ আপোনালোকক চেলাৰী দিয়া হ'ব 20,000, মানে 20,000 টকাকৈ প্ৰতিমাহে চেলাৰী পাই যাব। তাৰপিছতে আছে চিংক মেচিন অপাৰেটৰ। ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা ITI বিচাৰিছে, মিনিমাম 3 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে, আৰু এই পোষ্টটোৰ কাৰণেও দৰমহা আপোনালোকক 20,000 টকাকৈ প্ৰতিমাহে দিয়া হ'ব। তাৰপিছতে আছে চিফ মেনেজাৰ। ইয়াৰ কাৰণে ITI বিচাৰিছে JE ইলেক্ট্ৰিকেল মেচিন ইনষ্ট্ৰুমেশ্যনৰ ওপৰত JE বা ITI কৰা যিসকল কেণ্ডিডেট তেওঁলোকে চিফ মেনেজাৰৰ কাৰণে পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ কাৰণে মিনিমাম 7 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে, আৰু এই পোষ্টটো কৰাৰ বাবদ চেলাৰী আপোনালোকক দিয়া হ'ব 30,000 টকা প্ৰতিমাহে দৰমহা। তাৰপিছতে পোষ্ট আছে ষ্ট'ৰ অপাৰেটৰ বিভাগত পোষ্ট মুকলি কৰিছে, আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা এনি গ্ৰেজুৱেট বিচৰা হৈছে। মানে যিসকলে গ্ৰেজুৱেট কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব। লগতে মিনিমাম 2 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। এই পোষ্টটো কৰাৰ বাবদ আপোনালোকক চেলাৰীটো দিয়া হ'ব 15,000 টকা প্ৰতিমাহে দৰমহা। তাৰপিছতে ৱাটাৰ ট্ৰিটমেণ্ট প্লেণ্ট অপাৰেটৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে, আৰু ইয়াৰ কাৰণে ITI বিচাৰিছে। এক্সপিৰিয়েঞ্চ মিনিমাম 2 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে, আৰু ইয়াৰ কাৰণে চেলাৰী আপোনালোকক দিয়া হ'ব 18,000 টকা প্ৰতিমাহে চেলাৰী আপোনালোকে পাই যাব। তাৰপিছৰ পোষ্টটো হৈছে ETP ছেমিষ্টাৰ বিভাগত পোষ্ট মুকলি কৰিছে। ইয়াৰ কাৰণে ছায়েন্সত গ্ৰেজুৱেট কৰা কেণ্ডিডেট বিচৰা হৈছে, আৰু যোনসকল ফ্ৰেছাৰ কেণ্ডিডেটসকলে এই শেষৰ পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। ইয়াতে কোনো ধৰণৰ এক্সপিৰিয়েঞ্চ বিচৰা নাই। যিসকল ফ্ৰেছাৰ কেণ্ডিডেট তেওঁলোকে আবেদন কৰি ল'ব পাৰিব। চেলাৰী আপোনালোকক দিয়া হ'ব 16,000 টকা প্ৰতিমাহে দৰমহা এই পোষ্টটো কৰাৰ বাবদ। যদি পোষ্টকেইটাৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে, ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে মেইলটোত বায়'ডাটাখন চেণ্ড কৰিব, ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। লাষ্ট ডেট দিয়া হৈছে 28 মাৰ্চলৈকে। পোষ্টকেইটা যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। তো যিসকলে ITI পাছ পোষ্ট বিচাৰি থাকে, ITI কৰা যোনসকলে ITI কৰি ঘৰতে বহি আছে, ITI পোষ্ট বিচাৰি থাকে, তো আপোনালোকে যদি আগ্ৰহী হয় আজি ইয়াতে যিকেইটা ITI পোষ্ট মুকলি কৰা হৈছে ইচ্ছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে দ্য চলিটাৰী বিলছ তিনিচুকীয়া। পোষ্টটো মুকলি কৰা হৈছে তিনিচুকীয়া ফালৰ পৰা। এটা বহুকেইটা পোষ্ট মুকলি কৰা হৈছে। প্ৰথমৰ পোষ্টটো মুকলি কৰিছে বাৰ মেনেজাৰৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে, আৰু ইয়াৰ কাৰণে অনলি ফিমেল কেণ্ডিডেট বিচৰা হৈছে। সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে
মিক্সোলজিষ্টৰ বিভাগত আৰু ইয়াৰ কাৰণে পুৰুষ মহিলা দুইসকলে আবেদন কৰিব পাৰিব তাৰ পিছৰ পোষ্টটো আছে বাৰটেণ্ডাৰৰ কাৰণে মুকলি কৰা হৈছে ইয়াৰ কাৰণে মেল ফিমেল দুইসকলে আবেদন কৰিব পাৰিব তাৰ পিছতে আছে কেপ্টেইনৰ কাৰণে মেল ফিমেল দুইসকলে আবেদন কৰিব পাৰিব আৰু শেষৰ পোষ্টটো হৈছে জিএসএ আৰু ইয়াৰ কাৰণেও পুৰুষ মহিলা দুইসকলে আবেদন কৰিব পাৰিব তো বাৰ মেনেজাৰৰ কাৰণে অনলি ফিমেল ক্যান্ডিডেট বিচৰা হৈছে বাকি কেইটা পোষ্টৰ কাৰণে পুৰুষ মহিলা সকলোৱে আবেদন কৰিব পাৰিব তো যিসকল ইন্টাৰেষ্টেড হয় তিনিচুকীয়াত যদি চাকৰি কৰিব বিচাৰে বা তিনিচুকীয়াত প্ৰাইভেট জব বিচাৰি আছে তো আপোনালোকে যদি আগ্ৰহী হয় এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব পোষ্ট কেইটা কৰাৰ বাবদ আপোনালোকক থকা আৰু খোৱা প্ৰভাইড কৰা হ'ব যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে থকা আৰু খোৱা আপোনালোকে পাই যাব আৰু ইয়াৰ লগতে প্ৰফেশনেল এণ্ড গ্ৰোথ ওৰিয়েন্টেড এনভায়ৰনমেন্ট অফাৰ কৰা হ'ব পোষ্ট কেইটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু যেতিয়া আপোনালোকে মেইলত বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 27 মাৰ্চলৈকে পোষ্ট কেইটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅটো যদি চাই ভাল পায় ভিডিঅটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ দামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আপোনাৰ স্কোডা এছএছবি স্কোডা ডিলাৰশ্বিপৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে পোষ্টসমূহ মুকলি কৰিছে খানাপাৰা মালিগাঁও ডিব্ৰুগড় যোৰহাট শিলং আৰু নগাঁও লোকেশনত তো যিসকলে এই লোকেশনত ডিলাৰশ্বিপত জব কৰিব বিচাৰে আপোনালোকে যদি আগ্ৰহী হয় আবেদন কৰি ল'ব প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে সেলছ কনসালটেন্টৰ বিভাগত ইয়াৰ কাৰণে মিনিমাম 2 বছৰ অটোমোবাইলৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে সেকেন্ড পোষ্টটো আছে সেলছ মেনেজাৰ তাৰ পিছতে আছে সেলছ টিম লিডাৰ শোৰুম হোষ্টেছ সিআৰডি সিআৰএম টেলিকলাৰ ইডিপি এক্সিকিউটিভ তো এই পোষ্টসমূহৰ কাৰণে ফেচাৰ আৰু এক্সপেৰিয়েন্স দুইসকলে আবেদন কৰিব পাৰিব ইয়াতে মেনশন কৰা হৈছে তো যোনসকল ফেচাৰ ক্যান্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব লগতে যোনসকলৰ এক্সপেৰিয়েন্স আছে তেওঁলোকেও আবেদন কৰিব পাৰিব পোষ্ট কেইটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু যেতিয়া আপোনালোকে এই মেইলত সিভি সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে পোষ্ট কেইটাৰ কাৰণে আপোনালোকে ৱাক ইন ইন্টাৰভিউ দিব লাগিব ইয়াতে এড্ৰেছটো মেনশন কৰা হৈছে এই এড্ৰেছত গৈ আপোনালোকে যিকোনো ডেটত গৈ ৱাক ইন ইন্টাৰভিউটো দি আহিব পাৰিব ডেটটো মেনশন কৰা হোৱা নাই এড্ৰেছটো দিছে আপোনালোকে যিকোনো এদিন গৈ ধুনিয়াকে ৱাক ইন ইন্টাৰভিউটো দি আহিব যদি ইন্টাৰভিউ দি ভালদৰে পাস কৰিব পাৰে যোনটো পোষ্টৰ কাৰণে আবেদন কৰিছিলে সেই পোষ্টটো কৰি থাকিব পাৰিব লাষ্ট ডেট দিয়া হৈছে 27 মাৰ্চলৈকে পোষ্ট কেইটা যদি শৰ্ট লিষ্টেড পোষ্ট কেইটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মিডলেণ্ড মাইক্ৰ'ফাইনেন্স লিমিটেডৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে ফিল্ড অফিচাৰৰ বিভাগত এই পোষ্টটো মুকলি কৰিছে জব লোকেশনটো হৈছে অসম কি ৰেসপন্সিবিলিটিজ সমূহ ইয়াতে মেনশন কৰা হৈছে গুটেসমূহ ভালদৰে বা পঢ়ি চাই ল'ব যদি এলিজিবল হয় ইচ্ছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব এই পোষ্টৰ কাৰণে এলিজিবিলিটি বিচৰা হৈছে মিনিমাম 12 পাস হ'ব লাগিব গুড কমিউনিকেশন স্কিল বিচৰা হৈছে উইলিং টু ট্ৰেভেল ফৰ ফিল্ড ৱৰ্ক বিচাৰিছে আৰু ফেচাৰ কেন এপ্লাই তো যোনসকল ফেচাৰ ক্যান্ডিডেট যিসকলৰ একেবাৰে এক্সপেৰিয়েন্স নাই তেওঁলোকেও এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব সেলাৰীটো আপোনালোকক ষ্টাৰ্টিং সেলাৰী 12000 টকা প্লাস ইনসেন্টিভ দিয়া হ'ব পিছলৈ আপোনালোকৰ দৰমহাটো ইনক্ৰিমেন্ট কৰা হ'ব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 27 মাৰ্চলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে Vishal Mega Mart Northeast Region তো পোষ্টটো মুকলি কৰা হৈছে বিশাল শপিং মলৰ ফালৰ পৰা তো যিসকলে শপিং মলৰ জব বিচাৰি থাকে যিসকল ইন্টাৰেষ্টেড হয় এই শপিং মলৰ পোষ্ট কেইটাৰ কাৰণে অতি সোনকালে আবেদন কৰি ল'ব এতে কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে আপোনালোকে ফ্ৰী কে আবেদন কৰিব পাৰিব যদি আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব আৰু যদি আপোনালোকক ইন্টাৰভিউ কাৰণে মাতিব ইন্টাৰভিউটো দি আহিব ইন্টাৰভিউ যদি ভালদৰে দি পাস কৰিব পাৰে যোনটো পোষ্টৰ কাৰণে আবেদন কৰিছিলে সেই পোষ্ট আপোনালোকে কৰি থাকিব পাৰিব বিশাল মেগা মাৰ্টৰ ফালৰ পৰা প্ৰথম পোষ্টটো মুকলি কৰা হৈছে ষ্ট'ৰ মেনেজাৰৰ বিভাগত
সেকেন্ড পোষ্টটো মুকলি কৰিছে এছিষ্টেণ্ট ষ্ট'ৰ মেনেজাৰ, তাৰ পিছতে আছে ডিপাৰ্টমেণ্ট মেনেজাৰ। তো তিনিটাকৈ পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে ইলিজিবিলিটি গ্ৰেজুৱেট বিচাৰিছে, ৰিটেইল এক্সপিৰিয়েঞ্চ। তো গ্ৰেজুৱেট হ'ব লাগিব, লগতে ৰিটেইলৰ ওপৰত এক্সপিৰিয়েঞ্চ থাকিব লাগিব। তো যিসকল ইলিজিবল হয় অতি সোনকালে আবেদন কৰি ল'ব, বেছি দেৰি নকৰিব। আৰু ইয়াৰ কাৰণে ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব। ডেটটো মেনশ্যন কৰা হৈছে 27 মাৰ্চত ফ্ৰাইডে দিনা। ইয়াৰ কাৰণে ৱাক ইন ইণ্টাৰভিউ ল'ব। টাইমিংটো হৈছে 10 বজাৰ পৰা আবেলি 5 বজালৈকে ৱাক ইন ইণ্টাৰভিউ চলি থাকিব। ভেন্যুটো ইয়াতে মেনশ্যন কৰা হৈছে। ইয়াতে যোনটো এড্ৰেছ মেনশ্যন কৰিছে, এই এড্ৰেছত গৈ আপোনালোকে যিসকল আগ্ৰহী হয় তেওঁলোকে ইণ্টাৰভিউটো এটেণ্ড কৰি আহিব। ইণ্টাৰভিউ ভালদৰে দি পাছ কৰিলে আপোনালোকে পোষ্টকেইটা কৰি থাকিব পাৰিব। লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই, যিসকল ইণ্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব। ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে উজ্জীৱন স্মল ফাইনেন্স বেংকৰ ফালৰ পৰা লোন অফিচাৰ, মাইক্ৰ' বেংকিং আৰু ইণ্ডিভিজুৱেল লোনৰ কাৰণে লোন অফিচাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে। জব লোকেশ্যনটো হৈছে গুৱাহাটী মালিগাঁৱত এই পোষ্টটো মুকলি কৰা হৈছে। ইয়াৰ কাৰণে কি ৰিকুৱাৰমেণ্ট বিচাৰিছে, মিনিমাম গ্ৰেজুৱেশ্যন কৰা কেণ্ডিডেট হ'ব লাগিব, 1 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব চেলছ MFI ছেক্টৰ, গ্ৰুপ লোন আৰু ইণ্ডিভিজুৱেল লোনৰ ওপৰত। 2 হুইলাৰ মেণ্ডেটৰী, দুচকীয়া বাহন থকাটো বাধ্যতামূলক, দুচকীয়া বাহন থাকিব লাগিব। যিহেতু লোন অফিচাৰৰ পোষ্ট হয়, আপোনালোকে ঘূৰা পকা কাম কৰিব লাগিব। সেইবাবে দুচকীয়া বাহন যিসকলৰ আছে তেওঁলোকে সেই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। জব ডেছক্ৰিপশ্যনখিনি ইয়াতে দিয়া হৈছে, গোটেইখিনি ভালদৰে এবাৰ পঢ়ি চাই ল'ব। চেলাৰী আৰু বেনিফিট আপোনালোকক দিয়া হ'ব। দৰমহাটো এজ পাৰ ইণ্ডাষ্ট্ৰি ষ্টেণ্ডাৰ্ড। তো ইণ্ডাষ্ট্ৰি ষ্টেণ্ডাৰ্ডৰ আণ্ডাৰত যথেষ্ট পৰিমাণৰ এটা ভাল চেলাৰী আপোনালোকে পাই যাব। ইয়াৰ লগতে আদাৰ যিসমূহ বেংকৰ পলিচিৰ আণ্ডাৰত ফেচিলিটি পাব লাগে আপোনালোকে, তো গোটেই ফেচিলিটিসমূহ দিয়া হ'ব। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে, ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CVখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। নাইবা আপোনালোকে ইয়াতে যোনটো এড্ৰেছ মেনশ্যন কৰা হৈছে উজ্জীৱন স্মল ফাইনেন্স বেংক মালিগাঁও ব্ৰাঞ্চ, তো এই ব্ৰাঞ্চত আপোনালোকে ভিজিট কৰিও এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 27 মাৰ্চলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে অন্নপূৰ্ণা গ্ৰুপ ISR অন্নপূৰ্ণা গাঁও ঘি। তো এই পোষ্টটো মুকলি কৰা হৈছে অন্নপূৰ্ণা গ্ৰুপৰ ফালৰ পৰা। ইয়াতে টোটেল 7টাকৈ পোষ্ট মুকলি কৰা হৈছে। লোকেশ্যন অনুযায়ী ভেকেঞ্চিসমূহ ভাগ কৰি দিয়া হৈছে। গুৱাহাটীত 5টা পোষ্ট, নৰ্থ লখিমপুৰত 1টা পোষ্ট আৰু ইম্পাহালত 1টা পোষ্ট। ইলিজিবিলিটি মিনিমাম 1 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব FMCG ইণ্ডাষ্ট্ৰীৰ ওপৰত। কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডেৰী পাছৰ পৰা গ্ৰেজুৱেটলৈকে যোনসকল কেণ্ডিডেট আছে তেওঁলোকে আবেদন কৰিব পাৰিব। তো হায়াৰ ছেকেণ্ডেৰী পাছসকলে আবেদন কৰিব পাৰিব, লগতে যোনসকলে গ্ৰেজুৱেশ্যন কৰিলে তেওঁলোকেও এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। চেলাৰী আৰু বেনিফিট আপোনালোকক দিয়া হ'ব। বেষ্ট চেলাৰীৰ লগতে TA আৰু DA পাই যাব। তো দৰমহাটো কিমান টকা দিয়া হ'ব ইয়াতে মেনশ্যন কৰা হোৱা নাই। ইণ্ডাষ্ট্ৰি আণ্ডাৰত যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী পাই যাব। ইয়াৰ লগতে TA আৰু DA ফেচিলিটি দিয়া হ'ব। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে, ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 26 মাৰ্চলৈকে। তো যিসকল আগ্ৰহী হয় অতি সোনকালে পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব। যদি পোষ্টকেইটা শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এখন হস্পিটেলৰ ফালৰ পৰা ICU নাৰ্ছৰ বিভাগত পোষ্ট মুকলি কৰিছে। ইয়াৰ কাৰণে GNM পঢ়া, যিসকলে GNM কমপ্লিট কৰিলে GNM ডিগ্ৰী কৰা কেণ্ডিডেট হ'ব লাগিব। ইলিজিবিলিটি GNM নাৰ্ছসকলে আবেদন কৰিব পাৰিব। মাষ্ট বি ANC ৰেজিষ্টাৰ্ড হ'ব লাগিব। ANC ৰেজিষ্টাৰ্ড সকলেহে আবেদন কৰিব পাৰিব। আছাম নাৰ্ছিং কাউন্সিলৰ যোনসকল ৰেজিষ্টাৰ্ড কেণ্ডিডেট, তো তেওঁলোকে পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। ICU নলেজ থকাসকলক প্ৰিফাৰেড দিয়া হ'ব। তো যিসকলৰ ICU ওপৰত অলৰেডি নলেজ আছে তো তেওঁলোকে প্ৰিফাৰেড পাই যাব। ফ্ৰেছাৰ কেন অলছ' এপ্লাই, তো যোনসকল ফ্ৰেছাৰ কেণ্ডিডেট তেওঁলোকেও এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। তো বহুতে নাৰ্ছৰ পোষ্ট বিচাৰি থাকে, যদি আগ্ৰহী হয় অতি সোনকালে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব। চেলাৰী নিগেটিভুল, ইয়াতে কিমান টকা দৰমহা দিয়া হ'ব সেইটো ইয়াতে মেনশ্যন কৰা হোৱা নাই। যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী আপোনালোকে পাই যাব। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে, ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CVখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 26 মাৰ্চলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব।
ইয়াৰ পিছতে নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে বন্ধন বেংকৰ ফালৰ পৰা সেলছ অফিচাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে পাৰ্সোনেল এণ্ড বিজনেছ লোনৰ কাৰণে জব লোকেশন হৈছে তেজপুৰ আৰু নগাঁও লোকেশনত এই পোষ্টটো মুকলি কৰিছে তো যিসকল ইন্টাৰেষ্টেড হয় তেজপুৰ বা নগাঁও লোকেশনত বন্ধন বেংকৰ আন্ডাৰত জব কৰিবৰ কাৰণে তো তেওঁলোকে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এটা ভ্যাকেন্সি দুটা পোষ্ট মুকলি কৰা হৈছে টোটেল দুটা পোষ্ট মুকলি কৰিছে তো যিসকল আগ্ৰহী হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 26 মাৰ্চলৈকে তো যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব আৰু পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটোকে লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ